Hello students, আমি আজি আৰম্ভ কৰিম আইসোইলেক্ট্ৰনিক স্পেচিছ। আইসোইলেক্ট্ৰনিক স্পেচিছ মানে কি সম ইলেক্ট্ৰনিক। অৰ্থাৎ আমি যদি এক্সাম্পল হিচাপে লোৱা যায়, সাপোজ নিয়ন Na Mg2+, এটা ইয়াত Na আমাৰ ইলেক্ট্ৰন কিমান থাকে 10। নেক্সট Na প্লাসত ইলেক্ট্রন কিমান হ'ব, ইয়াত হ'ব আমাৰ 10, কাৰণ সোডিয়ামৰ 11 ইলেক্ট্রন থাকে, তাৰ পৰা এটা ইলেক্ট্রন লস হ'ব। নেক্সট Mg2+ হলো ইয়াত আমাৰ ইলেক্ট্রন কিমান থাকিব 10 থাকিব। এটা যেহেতু আমাৰ Na plus Mg2+, that means all species contains equal numbers of electrons, that means 10. So these are considered as what isoelectronic species or homo electronia. Next আমি চাম আয়নাইজেশন এনথালপি অর্থাৎ আয়নীকরণ এনথালপি। এটা আয়নীকরণ এনথালপি কাক বলে, এটা আমি ইয়াত যদি এক্সাম্পল হিসাবে লোৱা যায়, এটা গেসিয়াস আইসোলেটেড এলিমেন্ট M, এটা এই গেসিয়াস আইসোলেটেড এলিমেন্টৰ আউটাৰমোস্ট সেলৰ পৰা যদি আমি এটা ইলেক্ট্রন লস কৰিব লাগে, ইলেক্ট্রনটো এনে লস নহব, তাৰ কাৰণে মিনিমাম এনাৰ্জিৰ প্ৰয়োজন হ'ব। গতিকে এই মিনিমাম এনাৰ্জিক আমি কনসিডার কৰা যাব আয়নাইজেশন এনথালপি। গতিকে আমাৰ কি হ'ব, এটা পৃথক গেছীয় পৰমাণুৰ বহিঃকক্ষৰ পৰা ইলেক্ট্ৰন এটা যদি আমি লৈ যাব লাগে, তাৰ বাবে যে ন্যূনতম পৰিমাণৰ শক্তিৰ প্ৰয়োজন, এনাৰ্জিৰ প্ৰয়োজন, তাক বিবেচনা কৰা যাব আমাৰ কি আয়নীকরণ এনথালপি অর্থাৎ আয়নাইজেশন এনথালপি। এটা নেক্সট আমি চাম ভেরিয়েশন ইন আয়নাইজেশন এনথালপি ইন গ্রুপ, অর্থাৎ গ্রুপ এটা আয়নাইজেশন এনথালপিৰ পৰিৱৰ্তনটো কেনেকুৱা হয়। এটা যদি ইয়াৰ কাৰণে আমি এক্সাম্পলটো সাপোজ চাম, ফাৰ্স্ট গ্ৰুপ এলিমেন্ট লিথিয়াম, সোডিয়াম, পটাছিয়াম, রুবিডিয়াম, সিজিয়াম। ইয়াত কি হয়, সেল নাম্বার আমাৰ বাৰে বাৰে আহি থাকে। লিথিয়াম নেক্সট আহিব আমাৰ কি, এটা আমাৰ দুটা সেল লাগিব লিথিয়াম। পটাছিয়ামত আমাৰ সেল নাম্বার কি হ'ব, 3টা হ'ব। তাৰমানে আলটিমেটলি আমাৰ যিমানে তললৈকে আহি থাকিম 1 করে সেল বাঢ়ি থাকিব। গতিকে আমাৰ কি হ'ব, আউটাৰমোস্ট সেলত থকা ইলেক্ট্ৰন আৰু নিউক্লিয়াছৰ মাজৰ এট্ৰাকশনটো টপ টু বটম আমাৰ গ্ৰেজুৱেলি কি হ'ব, এট্ৰাকশনটো ডিক্ৰিজ হ'ব। গতিকে যেহেতু ডিক্ৰিজ হ'ব, গতিকে আউটাৰমোস্ট সেলৰ পৰা আমি ইলেক্ট্ৰন সহজে কি কৰিব পাৰে, লস কৰাব পাৰে। গতিকে আমাৰ যিমানে সাইজটো ডাঙৰ হয় সিমানে কি হ'ব, আয়নাইজেশন এনথালপিৰ মানটো কমি যাব। এইবাৰ নেক্সট আমি চাম ভেৰিয়েশন ইন আয়নাইজেশন এনথালপি ইন পিৰিয়ড, অৰ্থাৎ পিৰিয়ড এটাত আয়নীকৰণ এনথালপিৰ পৰিৱৰ্তন কেনেকুৱা হয়। এটা তাৰ কাৰণে যদি আমি এক্সাম্পল হিচাপে লোৱা যায়, এটা পিৰিয়ড সাপোজ সেকেন্ড পিৰিয়ড লিথিয়াম, বেরিলিয়াম, বরন, কার্বন, নাইট্রোজেন, অক্সিজেন, নেক্সট ফ্লোরিন। এটা আমি জানো ডিউ টু ইফেক্টিভ নিউক্লিয়ার চার্জ অর্থাৎ নিউক্লিয় আধানৰ বাবে আমাৰ এটা পিৰিয়ডত লেফট টু রাইট সাইজটো গ্ৰেজুৱেলি কি হৈ যায়, ডিক্ৰিজ হৈ যায় অৰ্থাৎ হ্ৰাস পায়। গতিকে যেহেতু সাইজটো ডিক্ৰিজ হৈ যায়, গতিকে ফ্লোরিনৰ সাইজটো গোটেই কৰি আমাৰ কি হ'ব, সৰু হ'ব। আমাৰ নেক্সট কাৰ হ'ব, অক্সিজেনৰ হ'ব। এনেকুৱাকৈ আমাৰ যাই থাকিব, তাৰমানে যাই থকা যেহেতু ফ্লোৰিনৰ সাইজটো সৰু, গতিকে এই নিউক্লিয়াছ আৰু আউটাৰমোস্ট সেলত থকা ইলেক্ট্ৰনৰ মাজৰ এট্ৰাকশনটো এজ কম্পেয়াৰ্ড উইথ আদাৰ এলিমেন্টস ইন দা পিৰিয়ড কি হ'ব, বেছি হ'ব, যথেষ্ট বেছি হ'ব। গতিকে যেহেতু যথেষ্ট বেছি হয়, এই ইলেক্ট্ৰনটো ফ্লোৰিনৰ ক্ষেত্ৰত অৰ্থাৎ রাইট সাইডৰ এলিমেন্টৰ পৰা ইলেক্ট্ৰন লস কৰাটো আমাৰ কাৰণে কি হ'ব, লস কৰাবৰ বাবে যথেষ্ট পৰিমাণৰ এনাৰ্জিৰ প্ৰয়োজন হ'ব। আমি নেক্সট চাম কি ইলেক্ট্ৰন গেইন এনথালপি, অৰ্থাৎ ইলেক্ট্ৰন গ্ৰহণ এনথালপি। এটা আয়নাইজেশন এনথালপিৰ অপোজিট। অৰ্থাৎ আগতে কি আছিল, আমাৰ এটা গেছিয়াছ আইসোলেটেড এটমৰ পৰা ইলেক্ট্ৰন তাৰ আউটাৰমোস্ট সেলৰ পৰা লস কৰাৰ বাবে যিখিনি এনাৰ্জিৰ প্ৰয়োজন তাক আয়নাইজেশন এনথালপি বুলি কনসিডাৰ কৰিছিল। এইবাৰ তাৰ উল্টাটো হ'লে আমাৰ এটা গেছিয়াছ আইসোলেটেড এলিমেন্টৰ তাকে যদি ইলেক্ট্ৰন আহিব লাগে, ইলেক্ট্ৰন আহাৰ বাবে যে
ন্যূনতম পরিমাণৰ এনাৰ্জিৰ প্ৰয়োজন তাক ইলেক্ট্ৰন গ্ৰহণ এন্থালপি বা ইলেক্ট্ৰন গেইন এন্থালপি বুলি কনসিডাৰ কৰা যায় অৰ্ডাৰ আমাৰ যদি m গেছিয়াছ হয় ইয়াত ইলেক্ট্ৰনটো অহাৰ বাবে যি পৰিমাণৰ এনাৰ্জিৰ প্ৰয়োজন হয় তাক কনসিডাৰ কৰা যাব ইলেক্ট্ৰন গেইন এন্থালপি নেক্সট আমাৰ আছে কি ভেৰিয়েশন ইন ইলেক্ট্ৰন গেইন এন্থালপি ইন গ্ৰুপ এন্ড পিৰিয়ড এটা আয়নাইজেশন এন্থালপি যেনেকুৱা এটা গ্ৰেজুৱেল চেঞ্জ হোৱা আছে ইয়াৰ ক্ষেত্ৰত কিন্তু তেনেকুৱাকৈ ইমান গ্ৰেজুৱেল এটা চেঞ্জ নহয় এটা চাবা আমি যদি এটা গ্ৰুপ কনসিডাৰ কৰা যায় গ্ৰুপ সাপোজ লিথিয়াম সোডিয়াম পটাছিয়াম ৰুবিডিয়াম সিজিয়াম ফাৰ্স্ট গ্ৰুপটো আমি কনসিডাৰ কৰিলো এটা ইয়াৰ ক্ষেত্ৰত কি হ'ব আমাৰ সাইজটো গ্ৰেজুৱেলি ডাঙৰ হৈ আছে ওরে যেটো সাইজটো ডাঙৰ হৈ আছে আমাৰ ইলেক্ট্ৰন গেইন এন্থালপি অৰ্থাৎ ইনকামিং যেটো ইলেক্ট্ৰন সেই ইলেক্ট্ৰনটো আমাৰ কি হ'ব নিউক্লিয়াছৰ পৰা ডিসটেন্সটো বাঢ়ি যায় থাকিব যিমানে টপ টু বটম যায় থাকিব কিন্তু যেতিয়া আমাৰ টপৰ এলিমেন্টস বিলাক আমি চাম সেইবিলাকৰ ক্ষেত্ৰত আমাৰ কি হ'ব নিউক্লিয়াছৰ পৰা ডিসটেন্সটো আমাৰ কম থাকিব ওরে যেটো ডিসটেন্সটো কম থাকিব গতিকে নিউক্লিয়াছে ইলেক্ট্ৰনটো এট্ৰাক্ট কৰাৰ টেন্ডেন্সিৰ মানটো বাঢ়িব বাঢ়াৰ কাৰণে ইলেক্ট্ৰন গেইন এন্থালপিৰ মানটো কম্পাৰেটিভলি কম লাগিব কিন্তু যেতিয়া আমাৰ কি হ'ব সেল নাম্বাৰটো যিমানে বাঢ়ি যায় সিমানে ইয়াৰ আৰু ইনকামিং ইলেক্ট্ৰনৰ ডিসটেন্স বাঢ়ে গতিকে এই ইলেক্ট্ৰনটো যদি আমাৰ এই নিউক্লিয়াছৰ লগত বাইন্ড হ'ব লাগে ফোর্সফুলি বাইন্ড হ'ব লাগিব তাৰ মানে কি হ'ব বেছি এনাৰ্জি আমাৰ প্ৰয়োজন হ'ব এটা নেক্সট আমি যদি পিৰিয়ড এটাৰ ক্ষেত্ৰত কনসিডাৰ কৰা যায় পিৰিয়ডৰ এটাৰ ক্ষেত্ৰত কি হ'ব আমাৰ সাইজটো গ্ৰেজুৱেলি ডিক্ৰিজ হ'ব গতিকে আমি যদি ফার্স্ট সেকেন্ড পিৰিয়ডটো কনসিডাৰ কৰো ফ্লোৰিনৰ সাইজটো গলে পৰে কি হ'ব কম হ'ব গতিকে যেহেতু ফ্লোৰিনৰ সাইজটো গটেকেইটা সেই পিৰিয়ডত থকা এলিমেন্টৰ কম হয় গতিকে ইনকামিং ইলেক্ট্ৰনটো আমাৰ ইনকামিং ইলেক্ট্ৰনটো নিউক্লিয়াছে ইজিলি এট্ৰাক্ট কৰিব গতিকে কম এনাৰ্জিৰ প্ৰয়োজন হ'ব তাৰমানে আমাৰ পিৰিয়ডৰ ক্ষেত্ৰত ফ্লোৰিনটো কি হ'ল সেকেন্ড পিৰিয়ডত ইলেক্ট্ৰন গেইন এন্থালপিৰ মানটো কম্পাৰেটিভলি লেস হ'ব যথেষ্ট কম হ'ব এইবাৰ নেক্সট আমি চাম ইলেক্ট্ৰনেগেটিভিটি বিদ্যুৎ ঋণাত্মকতা এটা বিদ্যুৎ ঋণাত্মকতা কাক বোলে সাপোজ এ আৰু বি আমাৰ কেমিক্যাল বন্ড এটা প্ৰডিউস কৰি আছে এটা এই যেটোৰ আমাৰ শেয়াৰিং ইলেক্ট্ৰন বা বন্ডিং ইলেক্ট্ৰন বি এটমটো নিজৰ ফালে টানিব বিচাৰে অৰ্থাৎ পুল কৰিব বিচাৰে এও আমাৰ নিজৰ ফালে টানিব বিচাৰে এই যেটো টানা প্ৰৱণতা তাক কনসিডাৰ কৰা যায় ইলেক্ট্ৰনেগেটিভিটি দ্যাট মিন্স পুলিং টেন্ডেন্সি অফ বন্ডিং ইলেক্ট্ৰন অর শেয়ারিং ইলেক্ট্ৰন টুৱাৰ্ডছ নেইবাৰিং এলিমেন্টস ইজ কনসিডাৰ্ড এজ ওয়ান ইলেক্ট্ৰনেগেটিভিটি অৰ্থাৎ বন্ধনত ব্যৱহৃত হোৱা ইলেক্ট্ৰনবোৰ তাৰ ওচৰৰ এলিমেন্ট বিলাকে নিজৰ ফালে যেটো টনাৰ প্ৰৱণতা তাক আমি বিবেচনা কৰি ইলেক্ট্ৰনেগেটিভিটি বুলি এইবাৰ নেক্সট হ'ল কি anomalous properties of first element in a group to another অৰ্থাৎ এটা গ্ৰুপত আমাৰ গ্ৰুপ কিমান আছে 18 আছে তাৰে এই প্ৰত্যেকটো গ্ৰুপৰে ফাৰ্স্ট যেটো আমাৰ এলিমেন্ট এই এলিমেন্টছৰ কিছুমান ক্যাৰেক্টাৰিষ্টিক্স বেলেগ এলিমেন্টছৰ লগত সেই একেটা গ্ৰুপত ডিফাৰেন্ট পোৱা যায় অৰ্থাৎ অমিল দেখা যায় গতিকে ইয়াক বিবেচনা কৰা হৈছে anomalous properties বুলি এটা এই যে আমাৰ anomalous properties পোৱা যায় এটা anomalous property কিহৰ কাৰণে পোৱা যায় এটা anomalous property পোৱাৰ আমাৰ ৰিজন কেইটামান আছে তাৰ ভিতৰত কি হ'ব যেটো আমাৰ ফার্স্ট এলিমেন্ট যিকোনো গ্ৰুপ এটা যেটো ফার্স্ট এলিমেন্ট যেটা আমি ফার্স্ট গ্ৰুপটো কনসিডাৰ কৰা যায় লিথিয়াম হ'ব বাকি বিলাকৰ তুলনাত ইয়াৰ সাইজটো যথেষ্ট কম হ'ব নেক্সট আমাৰ কি থাকে ইয়াৰ যদি ভ্যালেন্স সেলটো চোৱা যায় এবসেন্স অফ ডি অৰবিটেল অৰ্থাৎ ভ্যালেন্স সেলৰ আমাৰ ডি অৰবিটেল নাথাকে আৰু নেক্সট আমাৰ কি হ'ব কম্পাৰেটিভলি আমাৰ মোৰ ইলেক্ট্ৰনেগেটিভ হয় গতিকে এই তিনিটা মেইন ৰিজনৰ বাবে আমাৰ কি হ'ব যে কোনো গ্ৰুপ এটাৰ ফার্স্ট এলিমেন্টৰ কিছু anomalous behavior দেখা পাম অৰ্থাৎ বিসংগতি তাৰমানে অমিল বাকি বিলাকৰ লগত দেখা পোৱা যাব ধন্যবাদ